আপোনালোকে বহুতে হয়তো নাজানে যে আধাৰ কাৰ্ডটোত এড্ৰেছ চেঞ্জ আপোনালোকে পিসি বা মোবাইল ফোনত ঘৰতে বহি পিনে চেঞ্জ কৰিব পাৰিব। আপোনালোকে আধাৰ চেণ্টাৰত গৈ পিনে লাইন পাতিব নালাগে। আজি আপোনালোকক মই ষ্টেপ বাই ষ্টেপ দেখুৱাম আপোনালোকে কেনেকৈ চেঞ্জ বা কাৰেকশ্যন কৰিব পাৰিব। ভিডিঅ'টো অকণো স্কিপ নকৰাকৈ ভালদৰে চাব, নহ'লে আপোনালোকে ইম্পৰ্টেণ্ট ইনফৰমেশ্যনবিলাক মিছ কৰি দিব। প্ৰথমতে আপোনালোকে যিকোনো এটা ব্ৰাউজাৰ অপেন কৰি ল'ব। অপেন কৰাৰ পিছত চাৰ্চ কৰিব UIDAI। ইয়াত দেখিছে মই UIDAI টাইপ কৰি দিলোঁ। টাইপ কৰাৰ পিছত চাৰ্চ কৰি দিব। চাৰ্চ কৰাৰ পিছত দেখিছে আপোনালোকে এইটো দেখিছে মাই আধাৰ, এইটোত ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত এনেকুৱা এটা ইণ্টাৰফেচ শ্ব' কৰিব, ৱেলকাম টু মাই আধাৰ। চাইডত দেখিছে লগইন, এই লগইন অপশ্যনত ক্লিক কৰি দিয়ক। ক্লিক কৰাৰ পিছত দেখিছে এণ্টাৰ আধাৰ নাম্বাৰ, ইয়াত আপোনালোকৰ আধাৰ নাম্বাৰটো টাইপ কৰি দিব। আধাৰ নাম্বাৰটো টাইপ কৰাৰ পিছত চাইডত দেখিছে কেপচা কোডটো, এই কেপচা কোডটো যেনেকৈ দিয়া আছে তেনেকৈ ইয়াত ফিল কৰি দিয়ক। ফিল কৰাৰ পিছত লগইন উইথ OTP এইটোত ক্লিক কৰি দিয়ক। ক্লিক কৰাৰ পিছত আপোনাৰ মোবাইললৈ OTP এটা আহিব, সেই OTPটো ইয়াত বহাই দিব। OTPটো বহাৰ পিছত লগইন অপশ্যনটো দেখিছে, এইটোত ক্লিক কৰি দিব। লগইন অপশ্যনত ক্লিক কৰাৰ লগে লগে দেখিছে আমি লগইন হৈ গ'লো। চাইডত ইয়াত আপোনাৰ প্ৰফাইলটো শ্ব' কৰিব। আমি এতিয়া এড্ৰেছ চেঞ্জ কৰিম। এড্ৰেছ চেঞ্জ কেনেকৈ কৰিব, প্ৰথমতে দেখিছে ডকুমেণ্ট আপডেট, চাইডত দেখিছে ডাউনলোড আধাৰ PVC কাৰ্ড, চাইডত দেখিছে এড্ৰেছ আপডেট, এইটোত আপোনালোকে ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত দেখিছে দুটা অপশ্যন আহিছে। আপোনালোকে প্ৰথমটো দেখিছে আপডেট আধাৰ অনলাইন, এইটোত ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত দেখিছে তলত প্ৰচিড টু আপডেট আধাৰ, এইটোত ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত দেখিছে চিলেক্ট এনি অফ দ্য ফলোইং আধাৰ ডাটা ফিল্ড টু আপডেট, নেম, ডেট অফ বাৰ্থ, জেণ্ডাৰ, এইকেইটাটো চেঞ্জ কৰিব নোৱাৰি অনলাইন। আপোনালোকে ইয়াত চাব পাৰিব কেইটা লিমিট আছে। মোৰ নেমটো দুবাৰ পাৰিম আৰু চেঞ্জ কৰিবলৈ, ডেট অফ বাৰ্থটো এবাৰ পাৰিম, জেণ্ডাৰটো এবাৰ পাৰিম। তলত এইটো এড্ৰেছটোত ক্লিকেই হৈ থাকিব। আপোনালোকে তলত দেখিছে প্ৰচিড টু আপডেট আধাৰ, এইটোত ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত দেখিছে কাৰেণ্ট ডিটেইলছখিনি শ্ব' কৰিছে। আপোনালোকৰ আধাৰ কাৰ্ডত যোনখিনি এড্ৰেছ আছে সেইখিনি ইয়াত শ্ব' কৰিব। তলত দেখিছে ডিটেইলছ টু বি আপডেটেড, কেয়াৰ অফ দেখিছে, ইয়াত আপোনালোকৰ ফাদাৰ্ছ নেমটো দিব পাৰে, কেয়াৰ অফত ফাদাৰ্ছ নেমটো দি দিব। যদি মেৰিড মহিলা হয় তেনেকুৱা ক্ষেত্ৰত কেয়াৰ অফটো আপোনালোকে হাজবেণ্ডৰ নেমটো দি দিব পাৰে, ইয়াত হাজবেণ্ডৰ নেমটো দি দিব। তলত দেখিছে হাউচ, বিল্ডিং, এপাৰ্টমেণ্ট, আপোনালোকৰ যদি হাউচৰ যদি নেম চেম আছে বা বিল্ডিঙৰ নেম আছে বা এপাৰ্টমেণ্টৰ কিবা নাম আছে তেনেহ'লে ইয়াত ফিল কৰি দিব। তলত দেখিছে ষ্ট্ৰেট, ৰুট, লেণ্ড, এইখিনি মেণ্ডেটৰী নহয়, আপোনালোকে দিলে দিব পাৰে, নিদিলেও নাই। তলত দেখিছে এৰিয়া, লোকেলিটি, এৰিয়া বা লোকেলিটি চেক্টৰ, এইখিনি আপোনালোকে ফিল কৰিব পাৰে, কাৰণ আপোনালোকৰ যোনটো ভিলেজত সেইটো অকল ৰেভিনিউ ভিলেজটোহে আহিব। আপোনাৰ যদি ভিলেজখনৰ নাম যদি বেলেগকে থাকে, মোৰ ক্ষেত্ৰত ৰেভিনিউ ভিলেজটোৰ নামো বেলেগ আছে আৰু গাঁওখনৰ নেম এটাও বেলেগকে আছে, সেইকাৰণে মই ইয়াত মোৰ গাঁওখনৰ নেমটো ফিল কৰি দিম। লেণ্ডমাৰ্কটো আপোনালোকে দিব পাৰে, যদি আপোনালোকৰ ঘৰৰ ওচৰত যদি কিবা কিবি তেনেকৈ ডাঙৰ কিবা আছে, স্কুল কিবা কিবি দিব পাৰে আপোনালোকে দিম বুলি ক'লে। তাৰপিছত তলত পিনক'ডটো বহাই দিব। পিনক'ডটো বহাৰ লগে লগে অট'মেটিক ষ্টেটটো আহি যাব। ষ্টেটটো অহাৰ পিছত আপোনালোকে ডিষ্ট্ৰিক্টটো চিলেক্ট কৰি ল'ব। ডিষ্ট্ৰিক্টটো চিলেক্ট কৰাৰ পিছত তলত দেখিছে ভিলেজ, ইয়াত আপোনালোকে চিলেক্টত ক্লিক কৰি পিনে আপোনালোকে ইয়াৰ পৰা ভিলেজটো বাছি ল'ব। ভিলেজটো বচাৰ পিছত তলত দেখিছে পোষ্ট অফিচ, ইয়াত আপোনালোকৰ পোষ্ট অফিচটো অট'মেটিক আহি যাব। যদি নাহে অট'মেটিক ইয়াত চিলেক্ট কৰি পিনে আপোনালোকে পোষ্ট অফিচটো বাছি ল'ব। তলত দেখিছে মেনুৱেল আপলোড, এইটো মেনুৱেলি চিলেক্ট থাকিবলৈ দিব। তলত দেখিছে চিলেক্ট ভেলিড ছাপৰ্টিং ডকুমেণ্ট টাইপ, আপোনালোকে ইয়াত দেখিছে ইয়াৰ ভিতৰত যিকোনো এটা ডকুমেণ্ট দিব পাৰে। মই আপোনালোকক প্ৰেফাৰ কৰিম ভোটাৰ কাৰ্ডটো দি দিবলৈ। আপোনালোকে বেলেগ ডকুমেণ্টো দিব পাৰে, ইয়াৰ পৰা চাই ল'ব আপোনাৰ কোনখন ডকুমেণ্টত শুদ্ধ কৰি আছে সেইটো চাই ল'ব। আপোনালোকে ডকুমেণ্টটো চিলেক্ট কৰাৰ পিছত তলত দেখিছে ভিউ ডিটেইলছ এণ্ড আপলোড ডকুমেণ্ট, এইটোত ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে দেখিছে পপ আপ এটা আহিছে, প্লিজ আপলোড এ ভেলিড ডকুমেণ্ট টু প্ৰচেছ ইউৰ ৰিকুৱেষ্ট। আপোনালোকে ইয়াত কণ্টিনিউ টু আপলোড দেখিছে। ক্লিক কৰাৰ পিছত অট'মেটিক আপোনালোকৰ ফাইল মেনেজাৰলৈ লৈ যাব। আপোনালোকে ফাইলটো বাছি ল'ব। যদি ভোটাৰ কাৰ্ডটো দিয়ে PDF ফৰ্মেটত আপোনালোকে বোথ চাইডত বনাই ল'ব। তাৰপিছত চাইডত দেখিছে নেক্সট, এইটোত ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে আপডেটেড ডাটা ফিল, আপোনালোকে এতিয়া কোনকেইটা ডাটা ফিল কৰিছিলে সেইখিনি গোটেইখিনি নিউ এড্ৰেছত আহি যাব। আপোনালোকে এইখিনি ভালকৈ চাই ল'ব। যদি আপোনালোকৰ যদি কিবা ভুল হৈছে তেনেহ'লে এডিট অপশ্যনত এই পেঞ্চিল আইকনটো দেখিছে চাইডত, এইটোত ক্লিক কৰি পিনে চেঞ্জ কৰি ল'ব পাৰিব। তাৰপিছত তলত দেখিছে আই হিয়াৰ বাই কনফাৰ্ম ডেট আই হেভ ৰিড, এইটোত ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত ইয়াত দেখিছে পপ আপ এটা আহিছে, আই হিয়াৰ বাই এগ্ৰি উইথ দ্য ডিক্লেৰেশ্যন, এইটো ক্ল'জ কৰি দিব। ক্ল'জ কৰাৰ পিছত নেক্সটত ক্লিক কৰি দিব। নেক্সটত ক্লিক কৰাৰ লগে লগে আপুনি 50 টকা এটা পে'মেণ্ট কৰিব লাগিব। এই দেখিছে আই হিয়াৰ বাই কনফাৰ্ম ডেট, এইটোত আপোনালোকে ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত তলত দেখিছে পে'মেণ্ট অপশ্যন দুটা আছে, মই প্ৰেফাৰ কৰিম পে' ইউ উইজৰ পৰা আপোনালোকে পে'মেণ্টটো দিব। মই এইটোত পে' ইউ উইজত ক্লিক কৰিম। তাৰপিছত চাইডত দেখিছে মেক পে'মেণ্ট, এইটোত ক্লিক কৰি দিম। ক্লিক কৰাৰ পিছত ইয়াৰ পৰা আপোনালোকে যিকোনো এটা পে'মেণ্ট অপশ্যন বাছি ল'ব। পে'মেণ্টটো ছাকচেছ হোৱাৰ পিছত এখন একনলেজমেণ্ট ৰিচিপ্ট জেনেৰেট হ'ব, সেইখন আপোনালোকে ক'ৰবাত ছেভ কৰি পিনে থৈ দিব ফিউচাৰ ৰেফাৰেঞ্চৰ কাৰণে। আশা কৰোঁ আপোনালোকক আজি যোনটো ইনফৰমেশ্যন দিলোঁ আপোনালোকে ভাল পালে। যদি ভিডিঅ'টো চাই ভাল পালে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, লগতে কাষতে থকা বেল আইকনটো টিপি দিব, লগতে লাইক শ্বেয়াৰ কমেণ্ট কৰি দিব। ধন্যবাদ।